নগাঁৱত মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনিৰ অধীনৰ হিতাধিকাৰীসকলক বাহন প্ৰদান কৰা হয়। প্ৰথম পৰ্যায়ৰ অংশৰূপে 5 গৰাকীকৈ হিতাধিকাৰীক এই আঁচনিৰ অধীনত বাহন প্ৰদান কৰা হয়। এই উপলক্ষে নগাঁৱৰ খগেন মহন্ত প্ৰেক্ষাগৃহত এখনি সভাও অনুষ্ঠিত হয়। সীমিত পৰিসৰৰ সভাখনত নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাৰ লগতে অতিৰিক্ত উপায়ুক্ত জয়ন্ত বৰা, জিলা পৰিবহণ বিষয়া ৰঞ্জিত বৰুৱা আদি উপস্থিত থাকে। এই আঁচনিৰ জৰিয়তে গ্ৰামাঞ্চলৰ যাতায়াত ব্যৱস্থা উন্নত হ'ব বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰদান কৰে বিধায়ক ৰূপক শৰ্মাই। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱা সময়ছোৱাত বিশেষকৈ গ্ৰাম্য অঞ্চলৰ ক্ষেত্ৰত সকলো ফালৰ পৰা যাতে সুবিধা হয় তাৰ কাৰণে পদক্ষেপ লৈছে। তাৰ এক আঁচনি হিচাপে আজি মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনিৰ যোগেদি আজি কেইবাগৰাকী হিতাধিকাৰীক আজি তেওঁলোকৰ যি লঘু যাত্ৰীবাহী যি বাহন আজি তেওঁলোকক দিয়া হ'ল আৰু এই আঁচনিৰ অধীনত প্ৰতিগৰাকী হিতাধিকাৰীয়ে 25% ছাবচিডি বা সৰ্বমুঠ 1,00,000 টকা পায়। আৰু আজি নগাঁৱত আজি 5 গৰাকী হিতাধিকাৰী এই যি আঁচনিৰ যোগেদি তেওঁলোকক বাহন দিয়া হৈছিলে। আৰু আপোনালোকে শুনি ভাল পাব যে এতিয়া আকৌ দ্বিতীয় পৰ্যায়ত এই আঁচনি আৰম্ভ হৈছে আৰু অহা 15 নৱেম্বৰলৈকে এই আঁচনিৰ আবেদনৰ শেষ তাৰিখ ধাৰ্য কৰা হৈছে। মই আশা কৰিছোঁ যে এই আঁচনিৰ যোগেদি আমাৰ উঠি অহা প্ৰজন্ম, বিশেষকৈ যিবিলাক আমাৰ শিক্ষিত নিবনুৱা আছে, যাতে আগবাঢ়ি আহে আৰু চৰকাৰৰ যিটো সুযোগ, মাননীয় মুখ্যমন্ত্ৰীৰ যি সপোন, সেই সপোন যাতে আমাৰ নিজকে পূৰ্ণ যোগ কৰিব পাৰে। ইতিমধ্যে 5 গৰাকী, কাৰণ প্ৰথম পৰ্যায়ত আবেদন কম আছিলে, 5 গৰাকী দিয়া হৈছে, কিন্তু এতিয়া দ্বিতীয় পৰ্যায়ত যথেষ্ট ইতিমধ্যে আবেদন পৰিছে। মই আশা কৰিছোঁ যে আৰু আবেদন হওক, কাৰণ 15 নৱেম্বৰলৈকে শেষ সীমা আছে,